নমস্কাৰ আপোনালোকে চাই আছে এনি ভাৰত টুৱেণ্টি ফ'ৰ আৰু মই বিশ্বজিত দাস দুই নং ধুবুৰী লোকসভা সমষ্টিত কোনে মাৰিব শেষ হাঁহি এইবাৰ গাদী দখল কৰিবলৈ সক্ষম হ'বনে মৌলানা বদৰুদ্দিন আজমল কি কয় সমষ্টিবাসীয়ে একাংশ লোক আমাৰ লগত আছে আমি পোনে পোনে আপোনাৰ কাষলৈ আহিছোঁ প্ৰথমে জ্যেষ্ঠজনৰ কাষলৈ আহিছোঁ এইবাৰ গাড়ী মোৰ বিখ্যাত এইখিনি জেগাত এইবাৰ গাড়ী দখল কৰিব নাই এইবাৰ ৰকিবুল হুছেইনেই জিকিব মানে বিগত পোন্ধৰ বছৰত আমাৰ যেতিয়া সাংসদ বদৰুদ্দিন আজমল উন্নয়নৰ কোনো মুখ আমি দেখা পোৱা নাই আপোনালোক ইয়াত গোটেইখিনি চাব পাৰে গাঁও গঞ্জত যাব পাৰে কোনো ঠাইত কোনো কাম হোৱা নাই এইবেলি আমাৰ আমি মানে সিদ্ধান্ত লৈছোঁ বদৰুদ্দিন আজমলক বিদায় দি আমাৰ যোগ্য প্ৰাৰ্থী ৰকিবুল হুছেইনক আমি মানে ভোট দিম আৰু সি জয়যুক্ত হ'ব এইবিলি তাৰমানে আমাৰ ইয়াত ৰখিবুল ৰকিবুল হোছেনক তাৰমানে ভোট দিব তাৰমানে আমাৰ বদৰুদ্দিন আজমল সাম্প্ৰদায়িকতাৰ বীজ বেছিকৈ ৰোপণ কৰিছে এই সাম্প্ৰদায়িকাৰ কাৰণে এইবেলি কংগ্ৰেছৰ হাতৰ ছবিত ভোট দিবহি ৰকিবুল হোছেনক জিকাব স্লাম অলপ চাইড দিয়ক এই ৰাস্তাটো এইফালে নেমপ্লেট চাওক এই নেমপ্লেট নেমপ্লেটে হৈ আছে কিন্তু ৰাস্তাৰ কাম হোৱা নাই বিল উদ্ৰল কৰি লৈছে আমাৰ বৰ্তমান বিধায়ক বছিৰ আহমেদে ল'ৰাই হিয়ে কণ্ট্ৰেক্টৰ ইউ এ আই ইউ ডি এফ দলৰ কিন্তু এটা কথা হ'ল মোৰ আমাৰ হিন্দু মুছলমান আমি সকলোৱে মিলি একেলগে আছিলোঁ আৰু একেখন কাষীতে ভাত খাব বিচাৰিছিলোঁ আমাৰ এই বদৰুদ্দিন আজমলে কি কৰিলে মুছলমান এক হৈ যাওক বাবাৰে আমি ইয়াতে থাৰ্টি পাৰ্চেণ্ট মানুহো নহয় আৰু হিন্দু মানুহ হ'ল ছেভেণ্টি পাৰ্চেণ্ট এইটো কেনেকৈ সম্ভৱ এইটো কথা কয় আমাৰ মাজত বন্ধু মানুহ সিয় বিভাজন হৈ বেলেগলৈ গ'ল তো আমি এইবাৰ ভাবিছিলোঁ এই মিছা কথা কৈ কৈ আমাৰ বদৰুদ্দিন আজমলে যিবিলাক কৰিছে এইবেলি আমি আৰু মিছা কথা নুশুনো আমি যোগ্য প্ৰাৰ্থী পাইছোঁ আমাৰ ৰকিবুল হুছেইন কংগ্ৰেছৰ প্ৰাৰ্থী আমি এইবেলি ইয়াৰ পৰা জয়যুক্ত কৰি দিল্লীলৈ পঠোৱাম এইটোৱে আমাৰ এই পিয়াজবাৰী বা ধুবুৰীবাৰ্ষীৰ আশা বিশেষকৈ মোৰ নেপথ্যত আছে এটা পথ যদি অকণমান সুবিধা হয় দেখুৱাব এইটো পথ দৃশ্যই সকলো স্পষ্ট কৰিব সঁচাকৈ বিগত বৰ্ষবোৰত কিমান উন্নয়ন হৈছে কিছু দৃশ্যাংশ আমি আপোনালোকলৈ আগবঢ়াইছোঁ এয়া ভূটাৰে কোৱা কথা নহয় কেমেৰাত সকলো আৱদ্ধ হৈছে বন্দী হৈছে দৃশ্যসমূহ এই পথটো এই পথটো ইতিমধ্যে অভিযোগ কৰিছে যে ইতিমধ্যে এই পথটোৰ নামত বিল উদ্ধ্ৰ কৰি লৈ গ'ল কিন্তু কাম আধৰুৱাই থাকিল কাৰ পকেটলৈ গ'ল এইবোৰ ধন আৰু এই দুৰ্নীতিৰ কলা অধ্যায় ক্ৰমান্বয়ে আমি ফাদিল কৰিম আমি আন একাংশৰ সৈতে মন্তব্য লোৱাৰ প্ৰয়াস কৰিম আমি যদি আন একাংশৰ সৈতে আপোনাৰ কাষলৈ আহিছোঁ যে এইবাৰ যি কথাটো কোৱা হৈছে যে আপোনালোকৰ আজমল চাহাবে হওক বা ৰকিবুল হুছেইনেই হওক নাইবা আন এগৰাকী প্ৰাৰ্থী আছে গোটেইকেইগৰাকী প্ৰাৰ্থীৰ ভিতৰত যিগৰাকী লোকেল প্ৰাৰ্থী আছে তেওঁকহে জিকাম বুলি কৈছে কি ক'ব আমাৰ কথা হ'ল সেইটো নহয় আমাৰ যোগ্য নেতা কংগ্ৰেছৰ যোগ্য নেতা ৰকিবুল হুছেইন আমি সিদ্ধান্ত লৈছোঁ ইতিমধ্যে এইবোৰ বাদ দি এইবাৰ আমাৰ ৰকিবুল হুছেইনকে জিকাম বুলি আশা আছে আৰু জিকিব বুলিও আমি আস্থা আছে আৰু আমি আৰু একাংশ লওঁ মন্তব্য লোৱাৰ প্ৰয়াস কৰিম আপোনাৰ কাষলৈ আহিছোঁ কংগ্ৰেছ কংগ্ৰেছ আহিটা হা আমি আন একাংশ আছে আপোনাৰ কাষলৈ আহিছোঁ আমি আহিছোঁ পথটো লৈ আপোনালোকৰ কিন্তু ৱাটাৰ চাপ্লাই আৰু এটা কাম কৰিছে ডেৰ কোটি টকা কিন্তু এতিয়াও পানী চানী ওলা নাই এক বছৰ হ'ল বিল চিল গোটাই বিল উঠাই লৈ গৈছে ইউডিভাৱে কিন্তু কাম কৰা নাই আমাৰ বাৰীৰ লগে হা পানী চাপ্লাই দিছে দেৰ কোটি কাম আনছে কাম আইনাই বছৰ আমিহঁতে বেয়া ইয়াৰ এক গেছ পানী খোৱা অহা নাই এই এক বছৰ হ'ল আৰু কি ইয়াৰ এক গেছ পানী খোৱা হোৱা নাইকিয়া আমাৰ বাৰীৰ লগে ঘৰৰ চাতে যিহেতু এ আই ইউ ডি এফ দলৰ বিধায়ক থকা সত্বেও আমাৰ বিলাসীপৰা পশ্চিম সমষ্টিখন বিলুপ্ত হৈ গ'ল সিহঁতে এটা প্ৰতিপাদনো কৰিলে আৰু তাক ভৰ দি কি লাভ হ'ব সি আৰু সাম্প্ৰদায়িকতাৰ বীজ সিঁচিবলৈ আমাৰ ইয়াতে আহিছে আৰু যাতে নাহে আমি এইবেলি কংগ্ৰেছক ভোট দি শিকাম আমাৰ কেন্দ্ৰত ৰাহুল গান্ধী প্ৰধানমন্ত্ৰী হ'ব লাগে এইখিনিয়ে আমাৰ চিন্তা বেলেগ আৰু নালাগে আমাৰ আমাক পৰিৱৰ্তন লাগে ইমান দিন পৰিৱৰ্তন নালাগে আমাক আমাক ইউ ডি এফ চালোঁ এই কিমান কি কৰিলে নকৰিলে চব চালোঁ এইবেলি আমাক পৰিৱৰ্তন লাগে আগৰ কংগ্ৰেছ আহিব কংগ্ৰেছে আগৰ যিবিলাক আমাক দিছিলে চাইছোঁ আগৰ আগৰ যেতিয়া আছিল আৰু এতিয়া পৰিৱৰ্তন বহুত পৰিৱৰ্তন আমাক হিন্দু মুছলমান বুলি কৈ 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 আমাক আমাৰ মাজত বিভাজন সৃষ্টি কৰি দিছে এইবিলাক ক'ত চাইছিল এইটো কাৰ সভাত ইউ ডি এফৰ এইটো যিমান মানুহে আহিছে এইবিলাকে বেছিভাগ মানুহে হেলিকপ্তাৰ চাবলৈ আহিছে অ বেছিভাগ মানুহ হেলিকপ্তাৰ চাবলৈ আহিছে আমাৰ আজি যিখন মিটিং চলি আছে ইয়াতে যিমান মানুহ আহিব গোটেইবিলাক মানুহ অকলে হেলিকপ্টাৰ চাবলৈ আহিব কিন্তু এটা মানুহ আমাক ইউটিউবক ভোট নিদিয়ে গোটেইবিলাক মানুহে আমাক ৰোগীবিলাক চাব ভোট দি যোৱা যুক্ত কৰিব এইটো আমি জানো অকল হেলিকপ্তাৰ চাবলৈহে আহিব আজি এক বছৰ পাৰ পাৰ হৈ গ'ল কামখিনি কৰিছে কিন্তু আজিলৈকে আমাৰ এই দুই তিনিটা গাঁৱৰ মানুহে এক গিলাছ পানীও পোৱা নাই পইচাখিনি উটাই লৈ সেই গুচি গৈছে আকৌ আকৌ সেইবোৰ আমাৰ জল জীৱন যিটো আঁচনি কৰিছিল এইটো ডেমেজ বুলি দেখি আকৌ ৰিপেয়াৰণৰ কাৰণে পইচা লৈছে সেইখিনিও কৰি পইচা লৈ উঠাই উঠাই লৈ গৈছে কিন্তু আমাৰ এই সাধাৰণ ৰাইজৰ কাৰণে বা আমাৰ জল জীৱন বিচনৰ কাৰণে যিখিনি পানী দিয়াৰ প্ৰয়োজন আছিলে সেইখিনি আজিলৈকে কোনো মানুহ পোৱা নাই সেইকাৰণে আমি গোটেই মানুহ ইয়াকগ্ৰহ ভাবিছোঁ যে আমি এসাঁতৰ কাৰণে পৰিত্ৰাণ পাবৰ কাৰণে আমাৰ যোগ্য প্ৰাৰ্থী ৰঘুপাল হোচেনক ভোট দি জলযুক্ত কৰিম বুলি আমাৰ এইখন মনৰ আশাটো এইখনে কাম কৰিছিলে আমাৰ বিধায়ক বসুৰুদ্দন চাহাবৰ ল'ৰা বাছাৰ চাহাবে নিশ্চয়কৈ আমি কিছু মন্তব্য ল'লোঁ ভোটাৰসকলৰ পৰা আৰু মন্তব্য লোৱাৰ প্ৰয়াস কৰিম কিন্তু এইখিনি ক'ব লাগিব আপোনাৰ বিৰুদ্ধে যি অভিযোগ উখাপন কৰিছে এগিলাচ পানী নিদিয়াকৈ আপুনি বহু কটা লুণ্ঠন কৰিলে বহু কোটি টকা হয়তো কাৰোবাৰ পকেটত সোমাল এয়া অভিযোগ আমাৰ নহয় এইসকল জনতাৰ আৰু যিটো পথ আমি দেখুৱাইছোঁ এই পথটো এটা উন্নয়নৰ নগ্ন ছবি আপুনি ফুলজাৰি মাৰিছে আপুনি উন্নয়ন বহু কৰিলে কিন্তু দৃশ্যই সকলো স্পষ্ট কৰিব আমি সকলো পক্ষৰে মন্তব্য ল'ম কিন্তু এইখিনি আমি পুনৰ উল্লেখ কৰিছোঁ যে আপ কোৱা হৈছে এই সমষ্টি

আমাৰ ঠিকনা ৱাৰ্ড নং আঠ ঠাকুৰবাৰী ৰোড ডাকঘৰ ৰঙাপাৰা জিলা শোণিতপুৰ অসম আমাৰ যোগাযোগৰ নম্বৰ ন চাৰি তিনি পাঁচ সাত শূন্য সাত এক তিনি তিনি ন সাত শূন্য সাত ন ছয় সাত দুই আঠ পাঁচ